সোণাৰী প্ৰেছ ক্লাবে ইতিমধ্যে আমি 27টা বছৰ অতিক্ৰম হৈছে। আজি সোণাৰী প্ৰেছ ক্লাবৰ 27 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে চৰাইদেউ জিলা ক্ৰীড়া সংস্থাৰ সোণাৰী স্থিত কাৰ্যালয় প্ৰাংগণত আমি কোভিড যি নীতি নিৰ্দেশনা আছে অনুযায়ী এটা অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ। পতাকা উত্তোলন শহীদ তৰ্পণৰ পিছতে আমি বিশেষভাৱে চৰাইদেউ জিলালৈ তেওঁলোকৰ পাৰদৰ্শিতা দেখুৱাই সন্মান কঢ়িয়াই অনাৰ লগতে নিষ্ঠা সহকাৰে নিজৰ কৰ্তব্য পালন কৰা পাঁচগৰাকী ব্যক্তি আৰু খেলুৱৈক আমি বিশেষ সম্বৰ্ধনা জনালোঁ। স্বাস্থ্য বিভাগৰ লোক আছিলে, আৰক্ষী বিভাগৰ লোক আছিলে, তাৰ লগতে ক্ৰীড়া আৰু চিত্ৰশিল্পী আছিলে। আমি পাঁচগৰাকীক সম্বৰ্ধনা জনোৱাৰ সমান্তৰালকৈ আমি পৰিবহণ বিভাগ আৰু জিলা স্বাস্থ্য বিভাগৰ সহযোগত কোভিড-19 বিৰুদ্ধে সজাগতা সৃষ্টিৰ বাবে পুস্তিকা বিতৰণ, লগতে যি যান বাহন আইন আছে যান বাহন আইনৰ বিষয়েও যাতে সকলোকে আমি সজাগ সচেতন কৰিব পাৰোঁ তাৰ বিষয়েও আমি পুস্তিকা আমি বিতৰণ কৰিলোঁ সোণাৰী নগৰত। সোণাৰীত মহকুমা আৰু জিলা গঠন হোৱাৰ আগতেই 1994 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 18 আগষ্টত আমাৰ সোণাৰীত থকা সংবাদসেৱীসকলে মিলি এটা সংগঠন কৰা হৈছিল আৰু তাৰ নাম দিয়া হৈছিল সোণাৰী প্ৰেছ ক্লাব। সোণাৰী প্ৰেছ ক্লাবৰ আজি 27 সংখ্যক প্ৰতিষ্ঠা দিৱস, সোণাৰীৰ চৰাইদেউ ক্ৰীড়া সংস্থাৰ কাৰ্যালয় প্ৰাংগণত আজি উদযাপন কৰা হয়। আৰু ইয়াত কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সীমিত সংখ্যক ৰাইজৰ উপস্থিতিত 5 জন সমাজৰ বাবে আগবঢ়োৱা বিভিন্ন কামত খেলত অৱদান আগবঢ়োৱা ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। আৰু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সোণাৰীৰ অঞ্চলৰ ৰাইজৰ মাজত কোভিডৰ সজাগতা লিফলেট বিলোৱা হয়, মাস্ক বিলোৱা হয়। আৰু সোণাৰী পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ তৰফৰ পৰা আজি ইয়াত পৰিবহণ আইন সম্পৰ্কে এটা মনোগ্ৰাহী ভাষণ প্ৰদান কৰে ইয়াৰ পৰিবহণ বিষয়াগৰাকীয়ে। আৰু এনেকৈ আজি দিনটো পালন কৰা হয় সোণাৰী প্ৰেছ ক্লাবৰ 27 সংখ্যক এই প্ৰতিষ্ঠা দিৱসত। আমি ৰাইজলৈ পুনৰবাৰ মৰম বিচাৰি আমি আহ্বান জনাইছোঁ যাতে আমি সত্যনিষ্ঠ বাতৰি প্ৰচাৰ কৰিব পাৰোঁ আৰু ৰাইজক আমি সহায় কৰিব পাৰোঁ।